बरखा जो मोरपा क्या लुकई से मोर सह्य कर टान हम मोर मते एबार देउतार लक्ष्य इच्छा नहय एबार देउतार लक्ष्य रुद्र नाय नाय बा तहत आजि एकदम नाहिबि मार मुत्तु एकदम बेया होय आसे तहत आहिले किन्तु माये भिन्दक तुर सब खसा कथाबोर कय दिबो मोर एटा फुल होय गल हाको की भूल कइलि तय मय खोभेरे देउताक सकलो कथा कय पेलालु कमे पाले सके टूर और बोर अभिनय भले हल दे तक भूल कर ना गम पाई दिया कथा तुमक तुम्हार माये घर ले जा माना कर बड़ बेहद कथा जानने सर बरखा कनाथ आश्रम एडपकार कथा तो एकदम सचा मैं प्रमाण ल খিনি মই আপোনাক সেন্ড কৰি আছো খেল খতম বিশ্বভূষণ হাজৰিকা মোৰ নাম মই অপরাজেয় The game is over. Boss. Hello. আমা গৈছো। রুদ্রই কেতিয়া সময় হেরফের নকৰে। সঠিক সময়ত মই মিটিং এটেন্ড কৰিম। বারে বারে মোক ফোন কৰি ৰিমাইণ্ডাৰ দি থাকিব নালাগে। বহুদিনৰ মূৰত তোক দেখা পালো ভাল লাগিল তোৰ চাগে লাজ নহল সেইবাবে মোৰ সন্মুখত এনেদৰে থিয় হ'ব পাৰিছ তোৰ লগত কথা এটা আছে অলপ আঁতৰলৈ আহিব পাৰিবি নেকি ইহঁত দুটাৰ আগত ক'লে তই লাজ পাবি তোৰ যি ক'ব লগা আছে ইয়াতে ক ঠিক আছে পিছত আকৌ নকবি মই তোক সকিয়াই দিয়া নাই বুলি মোৰ মাৰ পাহৰিলি নাই পাহৰ মই জানো তোৰ গাত বহুত বল মই তোক কিবা ক'লে তই মোক ইয়াতে মাৰিবি আৰু तोर बॉडीगार्ड दुटाय मुक यात बर बेया कोई पिटी मारी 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 तोहते मुक आधा मुरा कोई पेला किंतु तार माने एतु न होय जे मय दुर्बल आघात करिबो मय जान किंतु मय आघात अलग बेलेक ठरने আবুল তাবুল বকি নাথাকি ভালে ভালে আঁতৰ হয় ইয়াৰ পৰা ঐ এয়া ল কি মানে এইখনৰ কাহিনীটো হ'ল এজনী ছোৱালীক জন্মৰ পাছতে কোনোবাই ডাষ্টবিনত পেলাই দিলে আৰু ডাষ্টবিনৰ পৰা কোনোবাই বুটলি নি অনাথ আশ্ৰমত থৈ দিলে তোৰ কাহিনী শুনিবলৈ মই সময় নষ্ট কৰি থকা নাই ৰচোন কাহিনী ইণ্টাৰেষ্টিং পাৰ্টটো মই এতিয়াও কোৱাই নাই আৰু অনাথ আশ্ৰমৰ পৰা ছোৱালীজনী কোনোবাই এডপ্ট কৰিলে
এতিয়া প্রশ্ন হল, এডপ্ট কোনে করলে? এডপ্ট করলে অমর চৌধুরী। আর ছোৱালীজনীৰ নাম রাখিলে বৰষা। আর সেইজনী এতিয়া কার পত্নী? তো এজনী জাৰ ছোৱালী বিয়া পাতিলি ও। মোক কিবা করার আগত এই কাগজখন চাই ল। এইখন মই প্রমাণ আনিছো, এডপশনের প্রমাণ আনিছো, চাই ল। কার বা পাপ আছিল তাই? বৰ বেয়াকৈ ঠগি দেও তোক রুদ্র। কেনেকুৱা পালি? জাত বংশ কুল একুৰে ঠিকনা নথকা ছোৱালী এজনী এতিয়া তোর ঘৈণীয়েক, রুদ্র ঘৈণীয়েক, যার মা কোন বাপেক কোন কোনেও নেজানে। কত গল তোর স্বাভিমান, তোর অহংকার? রুদ্রভূষণ হাজরিকা যে নাম, তার বীজ মই রইস, আর তার উপর মোর অধিকার আছে। আজি সকলবোৰ প্রমাণ হয়ে যাব। সেইদিনা সি তোর বাবে মোর ওসর অভিনয় করেছিল, কিন্তু আজি সি সচাকৈ মোর ওসর আহ। তোর যিমান কবলগীয়া আছিল কলি, তার প্রত্যুত্তর তো মই দিব লাগিব। ধরি ল, তোর বাগিচাত তো এটা বীজ রইস, বীজটোয়ে পোখা মেলিলে তারপরা গছ হল, সেই গছডাল তই লালন পালন করিস, সার পানি দিস। এদিন হঠাৎ আন কোনোবা এজনে আহি কলে সেই গছডালের উপর তার অধিকার আছে, তেতিয়া তুই কি করবি? প্রতিবাদ নকরিবি নে? ধরিল কৌশলেরে তেও সেই গছডালের উপর তেওর অধিকার সাব্যস্ত করিলে, তই পুনের সেই অধিকার নিজর করিবলৈ চেষ্টা নকরিবি নে? রুদ্রভূষণ হাজরিকা যে নাম,
তার বীজ মই ৰুইছো আৰু তাৰ ওপৰত মোৰ অধিকাৰ আছে। আজি সকলোবোৰ প্ৰমাণ হৈ যাব। সেইদিনা সি তোৰ বাবে মোৰ ওচৰত অভিনয় কৰিছিল, কিন্তু আজি সি সঁচাকৈ মোৰ ওচৰত আহিছে। রুদ্রে ফোনটা উঠা নাই দেখুন। মানে একটা কাম করো, সিহতর ঘর পাই আহগে। ঘরলে গিয়ে কি করবি? নাই নাই, মই কথাখিনি বরহাক কব লাগিব যে রুদ্রক ফোন করে কোনোবাই কথাখিনি কইছে। গতিকে গোটেই কথাখিনি সি বেলেগর মুখে গম পোৱাতকে তাই যাতে কথাখিনি আগতীয়াকৈ কৈ দিয়ে। জীবনত প্রথমবারের বাবে তো ভাল কথা এটা চিন্তা করছো। মই নেযাও দে, তই যা। তই ভনী যোৱা মানুহ, তোর কথা শুনিব। তই খালি এটা কাম করবি, রুদ্রক ফোন এটা কর। ফোনটো করে সুধ যে সি ঘরত আছে নে বাহিৰত আছে। যদি সি ঘৰত আছে তেন্তে তই তাক বাহিৰলৈ মাতি আন, আৰু যদি সি বাহিৰতেই আছে তেন্তে তাক অলপ দেৰি তাতে ৰখাবি, যাতে মই সেই সময়খিনিৰ ভিতৰত বৰষাক কথাখিনি বুজাব পাৰোঁ। ঠিক আছে, তই যা, মই বাকীখিনি মেনেজ কৰিম। ঠিক আছে, মই তাতে গৈ থাকোঁ। অঁ যা। ৰুদ্ৰই ফোনটো কিয় ৰিচিভ কৰা নাই? বস আদিদে ফোন করেছে। কথা কলে বুঝি না পাও? কথা না পাও কারোর অতর যেতিয়া এটা মিছা কথা পোহৰলৈ আহে, একেলগে বহুকেইটা মিছা কথা পোহৰলৈ আহে। কাৰণ মিছা কথাবোৰ শিকলিৰ দৰে লাগি থাকে। তই এটা মিছা কথাহে গম পালি। আচলতে কি জান, বৰষাৰ অকল জন্মতেই দাগ নাই। কি হলো বৌ, তোমাক বৰ ফূৰ্তিত দেখিছো। কথাই তেনেকুৱা। হা, মোকো কোৱা না। এতিয়া নকওঁ, পিছত কম। তোমার দাদা আহিল। দিয়া দিয়া, হব দিয়া, কবা কিন্তু দেই। কম। সোনকালে হৰুদ্ৰ, তুমি খবৰটো শুনিলে আনন্দতে জঁপিয়াই দিবা। দেউতাক জনাও, ৰুদ্ৰতকৈ আগতে দেউতাক জনাব লাগিব। আপুনি ঘৰত অকলে আছে, তাইকো আজি আলহী খাবলৈ যাবলৈ ওলাইছে। বহুত দিন যোৱা নাই যে জেঠাইহঁতৰ ঘৰলৈ, সেইকাৰণে যাবলৈ বিচাৰিছোঁ। যাও যা,
মই কিবা মানা কৰিছো নেকি? আৰু মই বেমাৰ হৈ এনেকৈ পৰি থকা নাই নহয়। কাম বন নোহোৱা হৈ এলেহুৱা হৈ যোৱাৰ কাৰণেহে এনেকৈ আছো। হ'ব দিয়া, তুমি শুই থাকিবা দেই দেউতা, আমি সোনকালে আহি যাম। হ'ব দে, যা। আমি আহোগে। অঁ। তুমি ফোন কিয় নুঠোৱা? কি একেটা কথাকে কৈ থাকো, ফোন কিয় নুঠোৱা? এটা ভাল খবৰ আছে দেউতা। অক, তুমি ককা হবলৈ ওলাইছা। দেউতা, দেউতা, নাতিৰ মুখ আৰু দেখা নাপামেই চাগে। বিদুরে তোক সকলোবোৰ কথা কলে নহয়। যেতিয়া এটা মিছা কথা পোহৰলৈ আহে, একেলগে বহুকেইটা মিছা কথা পোহৰলৈ আহে। কাৰণ মিছা কথাবোৰ শিকলিৰ দৰে লাগি থাকে। তই এটা মিছা কথাহে গম পালি। আচলতে কি জান, বৰষাৰ অকল জন্মতেই দাগ নাই, তাইৰ চৰিত্ৰটো দাগ আছে। বৰষা যেতিয়া